একদম সাপোর্ট। সকলোরে হোপ সকলোবোৰ ভালে আছে, ময়ো ঠিকে আছো। বৰ্তমান এয়া দেখিছে মোৰ নিজৰ ঘৰ নহয়, মই আছো সি গুৱাহাটীত আইতাহঁতৰ ঘৰত। হ'ল অহা চাৰিদিনমান, এটা বিশেষ কাৰণতহে আহিছিলোঁ ছুটী লৈ। কাৰণটো বাৰু এতিয়া নকওঁ আপোনালোকক, বেলেগ পিছত ক'ম। চ' ভাবিলোঁ আজি এটা সৰুকৈ ব্লগ এটা বনাওঁ। চ' ব্লগটো ষ্টাৰ্ট দি দিছোঁ। কিনো হয় ঘৰত, কিনো চবে কৰি আছে, বহুত দিন ফেমিলি ওচৰ মানে ফেমিলিৰ লগত থকা হৈছে ইমানখিনি মানুহ। চ' ভাবিলোঁ ব্লগ এটা বনাই আপোনালোকক দেখাম। গোসাঁই ঘৰত আইতাই চাকি জ্বলাই আছে ৰাতিপুৱা, আৰু আজি ব্লগটো লাষ্টলৈকে চাই থাকিব বুলি আশা কৰিলোঁ, কাৰণ নতুন প্লেচ এটাত যাম আৰু আপোনালোককো দেখাম। আপোনালোকক এটা বস্তু দেখাওঁ এতিয়া, ফুলত মা আৰু আইতাই এটা ডাঙৰ কামত লাগি আছে দুইজনীয়ে। দেখাই আছো আপোনালোকক কি কামত লাগি আছে। মাছ কাটা বাকলি গুচি আছো, বাকলি লাইফত কৰি পোৱা নাই নেকি, হাতো কাটি ললে অকমান। এনেইতো সদায় যেতিয়া কিনে কাটি দি থৈ যায় বেপাৰী, বাট আজি মাছটো আহিছে বাৰ শ্বশুৰালৰ পৰা। সিহঁতৰ ঘৰত এটা নামকৰণ ইভেণ্ট আছিলে, সেইকাৰণে মাছ দি গৈছে। ল'ৰা হলে যে মাছ দিয়ে অসমীয়াত, চ' মাছ দি গৈছে যাব নোৱাৰাৰ কাৰণে। এতিয়া উপায় নাই, আইতাই কাটি আছে, কাম কৰাজনীও অহা নাই, সেইকাৰণে আইতাই কাটি আছে এতিয়া। সময় এতিয়া 8টামান বাজিলে আৰু মই দেখাওঁ এনেই বাকীবোৰে কি কৰি আছে। এইয়া বাবুল বা, হাই কৈ দিয়া বাবুল বা, হাই। ভাত খাই আছে, দেউতাৰ কাৰণে ভাতটো বেলেগ হয়, সেইকাৰণে দেউতাই আগত খাই লৈছে। ফুলত বহুত বেছি চখ হয় হা, বহুত মানে আমি সৰু পৰা দিছোঁ, বহুত ধুনীয়া ধুনীয়া ফুল কৰে, বহুত সময় দিয়ে। আপোনালোকক দেখাওঁ, এতিয়া ইমান বেছি ফুল নাই, তথাপিও কি কি কৰিছে মই আপোনালোকক অকণমান দেখাওঁ। ধুনীয়াকৈ ফুলি আছে, এতিয়া অলপ মৰি গৈছে এনেকৈ, আৰু বহুত আছে এইটো চাইডে, মই পিছত দেখাম। গুৱাহাটী আহিলোঁ যোৱা শনিবাৰে, মানে নহয় দিছ ছেটাৰডে, কাৰণ মোৰ দেউতাৰ গাটো বেয়া হৈ আছে। চ' ছুটি মেলি লৈ আহিলোঁ যে অপাৰেশ্যন কৰাম বুলি, বাট এতিয়া অপাৰেশ্যনটো নহ'ব চাগে, কাৰণ ডাক্তৰজনে টেষ্ট চেষ্ট কৰাব দিলে, ছেইম টেষ্ট ৰিপিট হ'ল, 21ত আকৌ এভেইলেবল হ'ব। চ' এতিয়া টেষ্ট চেষ্টখিনি কৰাই আছোঁ আৰু ইয়াতে আছোঁ। দেখাই দিছোঁ অকণ ওপৰৰ পৰা আইতাৰ ফুলনিখন, এতিয়া ফুলবোৰ ফুলা নাই, ইমান বেছি ৰ'দ উৰি গৈছিলে, চব মৰি গৈছে। ইপিনে এয়া এইটো নামঘৰ আৰু ইপিনে আছে ফুলনিখিনি, দেখাওঁ এইবোৰ ফুলনি একদম লাইনকে। চ' সেয়াই, কেতিয়া হয় অপাৰেশ্যনটো নাজানো, হৈছে একচুৱেলি কিডনি ষ্টোন, অকণমান কমপ্লিকেশ্যনছো আছে কাৰণ বেলেগ বেমাৰো আছে। চ' কেতিয়া হয় নাজানো অপাৰেশ্যনটো, আজি চিটি স্কেন কৰাই আহিছোঁ, ৰিপৰ্টটো আনিব যাম আবেলি, ৰাতিপুৱা কৰালোঁ আবেলি আনিব যাম, আৰু বাকী ৰিপৰ্টবোৰ পালোঁ। চ' তাৰপিছতহে ডিচাইড হ'ব, যদি এতিয়া নহয় মই আকৌ ঘূৰি গুচি যাম আজি ৰাতি, সেয়াই সেইকাৰণে ব্লগটো বনাইছোঁ। আপোনালোকক মই অকণমান বাকো দেখাই দিওঁ কি কৰি আছে তাই। তাইতো অফিচ চলি আছে, ৱৰ্ক ফ্ৰম হোমে চলি আছে, চ' অফিচ কৰি আছে ওপৰত, মই দেখাওঁগৈ ওপৰত আপোনালোকক। কাম কৰি আছে চাগে বাই, দেখাওঁ আপোনালোকক। সেয়া শুনাবা, হাই কৈ দিয়া মোৰ ভিউৱাৰ্ছখিনিক, এই ৱৰ্ক ফ্ৰম হোম কৈ আছে। আৰু আজি বাৰ বিয়াৰ 5 মাহ কমপ্লিট হ'ল, চ' আপোনালোকে চবেই উইছ কৰি দিব হেপী 5th মান্থছ্ডেৰী নে কি কয়। কিমান শকত হৈছোঁ, যিমান ট্ৰাই কৰিছোঁ খীণাবলৈ সিমানে বেছি শকতহে হৈছোঁ। ট্ৰাই কৰা নাই বাৰু, না এক্সাৰচাইজ কৰিছোঁ, না খানা সোমাইছোঁ, চ' শকতটো সমে। চাওক এনেকৈ ধুনীয়াকৈ এইবোৰ স্পাইডাৰ প্লেনবোৰ সজাই থৈছে নিজে, বমা ফোন টিপি বহি আছে, এইপিনে বাবুল বাও ফোন টিপি বহি আছে, গান চাই আছে, মায়ে এয়া কি চাই আছে নাজানো, ইউটিউবত কিবা খাবৰ কাৰণে বহি আছে লাঞ্চ কৰিবৰ কাৰণে, কাৰণ কি বনালে অলৰেডি মাছ আৰু ঢেকীয়া ভাজি চাজি, কিন্তু বায়ে অৰ্ডাৰ দিছে খানা বাৰ, আজি এডভাৰ্চাৰীৰ কাৰণে বাৰ কিবা
মানে এতিয়াও অর্ডার দিছে, রাতিকেতো আমাক পাঠিয়ে দিবই, আর এতিয়া কেন খানা অর্ডার দিয়ে দিলে। সো আমি ওয়েট করে আছো, খানা আহিব দেন খাম। খানা আহি পালে, অর্ডার দি দিছিলে, সো আনিব গৈছে আইতা। খানা যে অর্ডার দিছিলে বায়ে ভিতর কি আছে আমি নাজানো, বায়ে হে জানে। আনবক্সিং চলি আছে। ও কলপাতত দিয়া কিবা এটা দিছে, মাছ নেকি? সবর কারণে দি দিছে এয়া কলপাতত দিয়া সরু মাছ, রাতি হব চাইনিজ। ইপিনে ঘরত বনাই থৈছিলে মাংস কারণে এয়া মাছ, টেঙা লাউ দি আর ঢেকিয়া কণী দি ভাজা। আর এটু হয় চিকেন, লোকেল চিকেন আলু দিয়া। পার্টি দিয়া মানুষজনী এইজনী চাও, বহুত দিনের পিছত পাতত দিয়া মাছ। বায়ে খাই কইছে অকব নিমখ বেশি আছে, খানা ফাইনালি খাব বহিলে মাছ পাতত দিয়া মাছৰ জোল। আর এয়া লোকেল চিকেন। এয়া ভাত পানি খালো, মাছ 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 আছে, পুরা বরষুণ দিছে। এতিয়া মোৰ যাবলে সময় হল, রিপোর্ট আনিব, 4টা বাজিব হল। আর কি বরষুণ, পুরা বরষুণ দিছে, বাট ভালো লাগিছে লাগে। বরষুণটো নখাতে ওয়েট করো। বাবুর বাইয়া বরষুণের টোপা হাতত লোব গেছে, মুখৰ একো যত্ন লোৱা নাই, মানে কেতিয়াও নলওঁ। কেতিয়াবা মাজে মাজে মায়ে তুলসী পাত কিবা দিছে, ইমান বেছি পিম্পল যোগ হৈছে, মানে ট্ৰেভেল কৰি থকা ধূলি চুলি লগা। চ' ভাবিছোঁ অকণমান, এতিয়া যিহেতু বৰষুণ দি আছে, ওলাই মেলি যাব নোৱাৰোঁ এইটো অকণমান। মই একো এডভাৰটাইজ কৰা নাই দেই, চ' মইতো লগাওঁ, চ' এইটো অকণমান লগাওঁ, অকণমান মুখৰ কেয়াৰ লওঁ। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, এইটো মই ইফেক্টিভ পাওঁ, ৰেগুলাৰ ইউজ নকৰোঁ, দুমাহ একচুৱেলি মান্থলি ইউজ কৰিব লাগে, এটলিষ্ট উইকলি ইউজ কৰিব লাগে চাগে, বাট মই দুমাহ এমাহৰ মূৰত লগাম। চব টকাটো এতিয়া শুকাব দিওঁ, শুকোৱাৰ পিছত জাষ্ট আনি দিলে হৈ গ'ল, চ' কষ্ট কম, সেইকাৰণে মই এইটো লগাওঁ, কাৰণ মই এলেহুৱা মানুহ, আৰু ধুই থাকিবলৈ এলাহ লাগে, এৰাই পেলাই শুই থাকিব পাৰি। আৰু এতিয়া আকৌ মায়ে মাছটোৰ লগত আহি গৈছে, বাকলি গুচোৱা হৈ গ'ল, এতিয়া কাটিব লাগে কাৰণে। বহুতে বেছি মানে জমনি হৈ গৈছে, কাৰণ কাটিবৰ কাৰণে কি লাগে যে সেইখনো নাই বোলে, বিয়াৰ পিছত হেৰাই থাকিলে। চ' এতিয়া দা কটাৰী নাইফ যি আছে চব দিয়া ৰেডি আছে, কাটো নাখায় কাৰণ কিবা কাঁইটডাল আছে। হাত কাটি নলগা, হাতেৰে নকৰিবা, তুমি দুখ পাবা, মাছটোৱে দুখ পাব কোৱা নাই মই। এয়া মই মুখত লগাই থৈছোঁ, আৰু এনেকৈ আহি মাৰ লগতে মাছ কটা চাই আছোঁ, উপায় নাই, যিদৰে কাটিং পাৰি ল'ব লাগিছিলে, চমজা? তুমি এটা কাম কৰা, মায়ে মাছৰ লগত ষ্ট্ৰাগল কৰি আছে, আৰু ইপিনে কাকাই বিচাৰি আছে কাঠৰ টুকুৰা য'ৰ ওপৰত দি মাছ কাটিব পাৰে। বিচাৰি যাওঁ, ক'ত কাঠৰ টুকুৰা বিচাৰি আছে, এয়া কাকাই কাঠৰ টুকুৰা বিচাৰি আনিছে, দেখাওক। জেগা চেঞ্জ কৰি লৈছে, কাঠৰ টুকুৰা আহি গ'ল। সঁচাকৈ বহুত জমনি লাগি গৈছে, চব লাগি গৈছে, কাটিব পৰা নাই, আৰু মহেও কামুৰিছে, মই কিনো কৰিম, আৰু ওচৰতে বহি মাক মেণ্টেল ছাপৰ্ট দি আছে। এনেকৈ যেনে তেনে অলপমানতো পাৰিলেগৈ মাহঁতে, এয়া চাওক
কিবা কিবি কৈ দিলোঁ আৰু এতিয়া যাব গৈছোঁ, ভালকৈ শুকাবই নাপালে, এনেকৈ আঁচৰাই দিছোঁ, এনেকৈ আঁচৰি আহে ভালকৈ নুশুকালি। চ' আঁতৰাই লওঁ যে দেখালো মুখত লগাইছিলো, এয়া মানে লগোৱাৰ পিছতে কাম মাৰ লগত এইবোৰ কিবা কৰিব লগাই দিলে, চ' ঘামি জামি একো নুশুকালে, আধাতে ধুলো আৰু এতিয়া যাব সময় হ'ল, বৰষুণ আহিলে। চ' এতিয়া ইয়াত ওলাইছো, যাওঁ অল কেয়াৰলে, ৰিপৰ্ট লওঁ। ফাৰ্ষ্ট অল কেয়াৰ যাম, দেন যাম মেডিচিটি, আৰু তাৰপিছত সেই কিবাৰ কাৰণে দিছিলো যিটো কেক সেইটো পেক কৰিম, এণ্ড দেন ঘূৰি আহিম। যাব ওলালো, আকৌ বৰষুণ ষ্টাৰ্ট হৈ গ'ল। আৰু এই জি এম চি এইচৰ পাহাৰৰ ৰাস্তাটো ভাল লাগে ন, জামখিনিৰ পৰাও বাচি যোৱা যায় গণেশগুৰিৰ, আৰু ধুনীয়াও হয়, সিপিনে চব পানী ভৰ্তি হৈ গৈছেগৈ। এতিয়া ইয়াত ঘূৰি গৈ আছোঁ, আধা কাম নহ'লগৈ কাৰণ সময় হৈ গ'ল, যাব আছে এঠাইত কৈছিলোঁ আপোনালোকক। আৰু চাওক গোটেই গুৱাহাটীখনত এইদৰে লাইটছ লগাই কি ধুনীয়া কৰি দিছে, কাৰণ আমাৰ বিজেপি চৰকাৰৰ হৈ গ'ল এক বছৰ। ভিডিঅ'টো অলপ দিন আগতেই লোৱা হয়, আপোনালোকে হয়তো অলপ দিন পাছত দেখা পাব। চাওক কি ধুনীয়াকৈ আমাৰ গোটেই গভৰ্ণমেণ্ট বিল্ডিংবোৰ সজাই দিছে। আহি পালোঁ, ৰিপৰ্ট আৰু মেডিচিন চেডিচিন কিনি কেকটো অনা নহ'লে, চ' কেকটো আনিব এতিয়া আকৌ যাওঁ, সেইকাৰণে এতিয়া আকৌ। আৰু এতিয়া এয়া চব ৰেডি হৈ গ'ল ডিনাৰ কাৰণে যাবলৈ, দেখাই আছোঁ চবকে এটা এটাকে। এয়া আইতা ৰেডি হ'ল, মা ইপিনে, বাবুল বাই, বাবুল বাই হাই কৰি দিয়া, ৰেডি হৈ গ'ল, ড্ৰেছ পিন্ধি লৈছে দেউতা। এয়া মুনা বা বিজি আছে ফটোশ্বুট কৰাত, আৰু ইয়াত চবে ফটো তুলি আছে। আৰু দেউতাৰ ৰিপৰ্টটো আহিলে, ৰিপৰ্টটো ভাল হয়, যোনটো ৰিপৰ্ট আগত ওলাইছিলে সেইটোত অলপ ভুল আছিলে, চ' চবৰে মনটো ভাল লাগিছে, স্পেচিয়েলি মোৰ বহুত শান্তি লাগিছে, সেইকাৰণে এতিয়া অলপমান ফূৰ্তি কৰিব পাৰিম, ওলাই যাওঁ। বাকীখিনিতো ডাক্তৰৰ লগত কাইলৈ কনচাল্ট কৰি গম পাম। এতিয়া চব ৰেডি হৈ গ'লো যাব কাৰণে, মই একো বেলেগ ৰেডি হোৱা নাই, এই বজাৰ কৰি যিটো ড্ৰেছ দিছিলোঁ সেনেকৈ ওলাইছোঁ, জাষ্ট মুখখন দিছোঁ। এতিয়া ইয়াৰ কেবৰ কাৰণে ৱেইট কৰি আছোঁ, কাৰণ এখন গাড়ীত নাতে বা মই আৰু মা যাম কেবত। আৰু চাওকচোন আকৌ বৰষুণ দি দিলে, বৰষুণটো মানে নেৰাই হৈছে নহয়। এতিয়া আমি গৈ আছোঁ কেক চেক ৰিচিভ কৰি পেলাই, বহিলে দেউতাহঁত আহি আছে, বেঞ্চটো আপোনালোকক দেখাই দিছোঁ, এখন হৈছে ৰেলৰ ট্ৰে যি দি খানাটো আহিব, এতিয়া মেনু অৰ্ডাৰ দিয়া গ'ল, চুপ দিছোঁ, ষ্টাৰ্টাৰ দিয়া গৈছে, দেন চাইনিজ খাব চুপে, চাইনিজ দিয়া গৈছে, এতিয়া ৱেইট কৰি আছোঁ, উইণ্ড' আহিলে কেক কাটিং কৰিম। আৰু চাওক আমাৰ গ্ৰীণ লাইট জ্বলিছে, খানা আহি যাব, ফুচকাটো হামলোক কা নেহি হে, ভেন ডিড ইউ প্লেচ অৰ্ডাৰ ফৰ ফুচকা, ইজ ইট লাইক কম্প্লিমেণ্টাৰী, আহি গ'ল আমাৰ ফুচকা ট্ৰেইনত, আমাৰ খানা ক্লিয়াৰ। নামটো যিদৰে সেইদৰে, মানে চব টেবুলত ফুডবোৰ ছাৰ্ভ কৰে থ্ৰু দিছ ৰেল ট্ৰেক, ট্ৰেইনত আপোনালোকৰ খানাবোৰ আহি যায় ধুনীয়াকৈ, আৰু গ্ৰীণ লাইট জ্বলাই দিয়ে যেতিয়া খানাবোৰ আহে, মানে এলাৰ্ট কৰি দিয়ে, চ' ইটছ লাইক এ নিউ থিং এণ্ড নিউ এক্সপিৰিয়েঞ্চ, ইটছ ফান অলছ' ভিডিঅ' আহি পাই গ'ল, আমাৰ চব খাদ্যস্ত হৈ গৈছে, আৰু দেউতাই বহুত 3-4 মাহৰ পিছত অকণমান বাহিৰৰ খানা খাইছে, বেলেগ টেষ্ট।
আৰু এতিয়া কেক কাটিৰ টাইম, এক কেক আহি গ'ল। পেণ্টো কেক দুটাও দিছিলোঁ ফ্ৰেছ ফ্ৰুটছৰ। এনেকুৱা লাগে যোৱাকালি বিয়াখন হৈ গৈছিলেহে, এতিয়ালৈকে আমাৰ ফটোজ চাই বা ভিডিঅ' যে অহা নাই, বাট ফিফ্থ মান্থ কমপ্লিট হৈ গ'ল এণ্ড উই আৰ চ' কনফিউজড হোৱাট টু চিং নাও। চ' কোনোবাই ফিফ্থ মান্থ ভেৰি বা যি মন গৈছে চবে গাই দিছোঁ। আৰু ইয়াৰ কেক কেটাৰিং হৈ গ'ল, ফিফ্থ মান্থ অফ দ্য ৱেডিং কমপ্লিটেড। আৰু সেইটোতে এটা সৰু চেলিব্ৰেশ্যনো হৈ গ'ল। সব খাট বহি গৈছে, এখন মোৰ প্লেট। আমাৰ খানা চানা খাই হৈ গ'ল, খাইতে বহি আছে। এতিয়া আমি খালোঁ বলো, চব যাব ওলাইছোঁ। বহুত দিনৰ পিছত ফেমিলি ডিনাৰ কৰি ভাল লাগিলে, প্লাছ ডেটা ৰিপৰ্টটো ভাল হোৱাৰ কাৰণে আগতকৈ, চ' মনটোত বহুত বেছি শান্তি পালোঁ। আৰু চাওক এয়া লাইটছবোৰ আকৌ এবাৰ অলপ দেখাই দিছোঁ, এইটো জি এম চি এইচৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো। খাই বৈ পুৰা পেট ভৰ্তি কৰি এতিয়া একদম টোপনি ধৰি আহিছে। খাই বৈ আহি পাওঁতে 11টা বাজি গ'ল, 11:15 হ'ল। আৰু এতিয়া 12:30 হৈ গ'ল, চবে বহি আড্ডা চাড্ডা মাৰিয়ে আছে। চ' মই আজিৰ ব্লগটো ইমানখিনিতে খতম কৰোঁ। যদি আজিৰ ব্লগটো চাই আপোনালোকৰ ভাল লাগিলে, কাইণ্ডলি লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। আৰু যদি প্ৰথমবাৰৰ বাবে চাই আছে, প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব। টিল দ্য নেক্সট ব্লগ, বাই বাই, গুড নাইট, টেক কেয়াৰ।